हेलो फ्रेंड्स, वेलकम टू माय चैनल चक एंड स्टडी हियर। आज आपनलोक सम्मुखत आहोम राज्यर ऊपरत बहुत इम्पर्टेन्ट एटा क्लास लई आहिसु। जदि एतियालके आपनलोके मोर चैनल टू सब्सक्राइब करा नाइ तेंते मोर चैनल टू सब्सक्राइब करिबोलै नापाहरिब। मई आपनलोक सम्मुखत आज चुकलेंगमुं बा गरगया राजा, सुखामफा बा खुरा राजा आरो सुसेंगफा बा प्रताप सिंहर विषये आलोचना करिम। सुहुंगमुंगर मृत्युर पिछत তেওঁৰ পুতেক চুকলেংমুং ৰজা হয়। এই চুকলেংমুঙে 1539 চনত সিংহাসনত উঠে। মনত ৰাখি দিব, 1539 চনত চুকলেংমুঙে সিংহাসনত উঠে। চুকলেংমুঙে গড়গাঁৱত স্থায়ী ৰাজধানী পাতিছিল বাবে তেওঁক গড়গয়া ৰজা বুলি কোৱা হয়। গড়গাঁৱত কি কৰিছিল, স্থায়ী ৰাজধানী পাতিছিল আৰু সেইবাবে তেওঁক গড়গয়া ৰজা বুলি কোৱা হয়। গড়গয়া ৰজা বুলিও কোৱা হয়। চুকলেংমুঙৰ দিনত 1546-47 খ্ৰীষ্টাব্দত কোচসকলৰ লগত আহোমসকলৰ সংঘৰ্ষ হয় আৰু আহোমসকলে কোচসকলক পৰাজিত কৰি ৰিকখ বন উৎসৱ পালন কৰে। মনত ৰাখি দিব, এই ৰিকখ বন উৎসৱটো কাৰ শাসনকালত পালন কৰা হৈছিল, চুকলেংমুঙৰ শাসনকালত পালন কৰা হৈছিল। আহোমসকলে ওলোৱা ৰূপৰ মুদ্ৰা এওঁৰ দিনৰ পৰাই পোৱা যায়। আহোমসকলে যিটো ৰূপৰ মুদ্ৰা উলিয়াইছিল, ৰূপৰ মুদ্ৰা মনত ৰাখি দিব, আহোমসকলে কি কৰিছিল, ৰূপৰ মুদ্ৰা উলিয়াইছিল আৰু এই ৰূপৰ মুদ্ৰাটো চুকলেংমুঙৰ দিনৰ পৰাই পোৱা যায়। আৰু এই ৰূপৰ মুদ্ৰাটো আছিল আঠকুণীয়া বা আঠচুকীয়া আছিল আৰু এই ৰূপৰ মুদ্ৰাটোৰ ওজন আছিল এক তোলা। মনত ৰাখি দিব, ৰূপৰ মুদ্ৰাটোৰ ওজন কিমান আছিল, ৰূপৰ মুদ্ৰাটোৰ ওজন আছিল এক তোলাৰ সমান। এইজন স্বৰ্গদেউ কি কৰিছিল, গড়গাঁও পুখুৰী খন্দাইছিল আৰু নগালি বনাইছিল। মনত ৰাখি দিব যে গড়গাঁও পুখুৰী কোনে খন্দাইছিল, গড়গাঁও পুখুৰীটো চুকলেংমুঙে খন্দাইছিল আৰু নগা আলি কোনে বনাইছিল, নগা আলিটো চুকলেংমুঙে বনাইছিল। 1552 চনত এইজন ৰজাৰ মৃত্যু হয়। এই চুকলেংমুঙৰ মৃত্যু হয় 1552 চনত। চুকলেংমুঙৰ পিছত তেওঁৰ পুতেক সুখামফা ৰজা হয়। চুকামফাই 1552 চনত সিংহাসনত উঠে। এইজন ৰজাই প্ৰায় 50 বছৰ কাল ৰাজত্ব কৰিছিল। চুকামফাই কি কৰিছিল, প্ৰায় 50 বছৰ কাল ৰাজত্ব কৰিছিল। সৰুতে চিকাৰলৈ যাওঁতে হাতীৰ পিঠিৰ পৰা পৰি এখন ভৰি খুৰা হোৱাৰ কাৰণে তেওঁক খুৰা ৰজা নামেৰে জনা যায়। খুৰা ৰজা মনত ৰাখি দিব, এই চুকামফাক কি বুলি জনা হৈছিল, খুৰা ৰজা বুলি জনা হৈছিল। এওঁৰ দিনত 1562 খ্ৰীষ্টাব্দত কোচ ৰজা নৰনাৰায়ণ আহোম ৰাজ্য আক্ৰমণ কৰে। 1562 খ্ৰীষ্টাব্দত কোচ ৰজা নৰনাৰায়ণে আহোম ৰাজ্য কি কৰে, আক্ৰমণ কৰে আৰু এই আক্ৰমণত আহোমসকল পৰাজিত হয়। চুকামফাই চৰাই খুৰংলৈ কি হৈ যায়, পলাই যায়। সেইবাবে তেওঁক ভগনীয়া ৰজা বুলিও কোৱা হয়। তেওঁৰ দিনত বৈষ্ণৱ ধৰ্ম আটাইতকৈ বেছি প্ৰচাৰ হয়। মনত ৰাখিব, চুকামফাৰ দিনতে বৈষ্ণৱ ধৰ্ম আটাইতকৈ বেছি প্ৰচাৰ হয়। এইজন ৰজাৰ দিনৰ পৰাই অসমত দুৰ্গা পূজাত মূৰ্তিৰ প্ৰচলন হয়। মনত ৰাখি দিব, আহোম ৰজা চুকামফাৰ দিনৰ পৰা অসমত দুৰ্গা পূজাত মূৰ্তিৰ প্ৰচলন হয়। চুকামফাই 1603 চনত মৃত্যুবৰণ কৰে। চুকামফাই কি কৰে, 1603 চনত চুকামফাৰ কি হয়, মৃত্যু হয়। চুকামফাৰ মৃত্যুৰ পিছত তেওঁৰ পুতেক সুচেংফাই 1603 খ্ৰীষ্টাব্দত সিংহাসনত বহে। ষোল্লশ তিনি খ্ৰীষ্টাব্দত কি কৰে, এই চুচেংফাই সিংহাসনত বহে। চুচেংফা তিনিটা নামেৰে জনাজাত আছিল। তাৰে এটা হ'ল বুঢ়া ৰজা, এটা হ'ল বুদ্ধি স্বৰ্গনাৰায়ণ আৰু এটা হ'ল প্ৰতাপ সিংহ।
সুসেং ফাই অলপ বেশি বয়সত রজা হওয়ার বাবে বুড়া রজা বলে কোয়া হয়েছিল। যথেষ্ট বুদ্ধি থাকার কারণে বুদ্ধি স্বর্গ নারায়ণ বলে কোয়া হয়েছিল আর অসীম প্রতাপরে যুদ্ধ করেছিল বলে প্রতাপ সিংহ নামেরও জানা গৈছিল। এই তিনিওটা নামৰ ভিতৰত আটাইতকৈ বেছি প্ৰচলিত নামটো হৈছে প্ৰতাপ সিংহ। প্ৰতাপ সিংহৰ ৰাজত্বকালত আটাইতকৈ উল্লেখযোগ্য ঘটনা হ'ল মোগলসকলৰ লগত হোৱা দীঘলীয়া সংঘৰ্ষ আৰু এই সংঘৰ্ষটো 1600-1639 খ্ৰীষ্টাব্দলৈকে আছিল। 1600-1639 খ্ৰীষ্টাব্দলৈকে আছিল। 1600-1639 খ্ৰীষ্টাব্দলৈকে আছিল। এই দীঘলীয়া সময় যুদ্ধ হওয়ার ফলত 1639 চনত দুয়োপক্ষৰ মাজত এটা সন্ধি স্বাক্ষরিত হয়। উক্ত সন্ধি মতে ব্রহ্মপুত্রৰ উত্তৰ পাৰৰ বর্ণদীলৈকে আছিল মোগলৰ সীমা আৰু দক্ষিণ পাৰৰ অসুৰৰ আলিলৈকে আছিল আহোমৰ সীমা। সুসেং ফা বা প্ৰতাপ সিংহই বৰফুকন আৰু বৰবৰুৱা নামৰ দুটা নতুন পদবীৰ সৃষ্টি কৰিছিল। এটা আছিল বৰফুকন আৰু এটা আছিল বৰবৰুৱা। লাঙি পানীখে আছিল প্ৰথমজন বৰফুকন আৰু মোমাই তামুলী আছিল প্ৰথমজন বৰবৰুৱা। প্ৰতাপ সিংহই প্ৰৱৰ্তন কৰা পাইক আৰু খেল প্ৰথা এই মোমাই তামুলীয়ে সৃষ্টি কৰিছিল। তেওঁ পাইক প্ৰথাৰ ওপৰত ভিত্তি কৰি প্ৰতি হেজাৰ গোটত হাজৰিকা, প্ৰতি শ গোটত শইকীয়া আৰু প্ৰতি কুৰি গোটত বৰা নামৰ কিছুমান নতুন পদৰ সৃষ্টি কৰিছিল। হাতী ধৰা প্ৰতাপ সিংহ এক প্ৰকাৰৰ চখ আছিল। প্ৰতাপ সিংহই 1000 হাতী ধৰি গজপতি উপাধি গ্ৰহণ কৰিছিল। গজপতি এই গজপতি উপাধি কোনে গ্ৰহণ কৰিছিল? প্ৰতাপ সিংহ বা সুসেং ফা এইজন স্বৰ্গদেৱৰ 1641 চনত মৃত্যু হৈছিল। 1641 চনত মৃত্যু হৈছিল। আজিৰ ভিডিঅ'টো মই ইমানতে সামৰি মাৰিছো। যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক, শেয়ার আর কমেন্ট করবলৈ নাপাহৰিব।